নমস্কাৰ ডিজিটেল আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ছ' ফাইনেলি আমি ন'টিফিকেশ্যন পালোঁ জি টি পি জি টি ৰিক্ৰুইটমেণ্ট এক্সামৰ ন'টিফিকেশ্যন আহি গ'ল চ' বহুত সময় ৱেইট কৰিব লগা হ'ল দুমাহ আগত যি ন'টিফিকেশ্যন আহিছিলে ত' তাৰপিছত বহুত খেলি মেলি বা এনেধৰণৰ কিছুমান সন্দেহ হ'ল যে হ'বনে নহ'ব এক্সাম তো আমাৰ ক্লাছবিলাকো অলৰেডি আমি ষ্টাৰ্ট কৰি দিছিলোঁ এপত ত' যি কি নহওক আজি এই জি টি আৰু পি জি টি ৰিক্ৰুইটমেণ্ট এক্সামৰ বিষয়ে কিছু আমি আলোচনা কৰিম যিখন ন'টিফিকেশ্যন আহিছে থুলমূলকৈ আমি আলোচনা কৰিম গতি টোটাল গ্রেজুয়েশ গ্রেজুয়েট টিচার কারণে পোস্ট আছে সাত হাজার দুশো ঊনপঞ্চাশটা পোস্ট আছে আর পোস্ট গ্রেজুয়েটর আছে চোদ্দশ চব্বিশটা পোস্ট আছে গতি গ্রেজুয়েট টিচাৰৰ কারণে বহুত ভেকেন্সি আছে গতি তাত কম্পিটিশন টাফ হবো ডেফিনেটলি গতি কালিফিকেশন কি লাগবে অলপ আমি থমকে আমি এই বিষয়ে আলোচনা করে লো ত' গ্ৰেজুৱেট টিচাৰ্চৰ ট'টেল ভেকেঞ্চি ইতিমধ্যে মই কৈছোঁৱেই যে সাত হাজাৰ দুশ ঊনপঞ্চাছটা ভেকেণ্ট প'ষ্ট আছে আৰু ইয়াতে কি কি ধৰণৰ শিক্ষক থাকিব গ্ৰেজুৱেট টিচাৰ থাকিব আৰ্টছৰ গ্ৰেজুৱেট টিচাৰ থাকিব ছাইন্সৰ গ্ৰেজুৱেট টিচাৰ থাকিব হিন্দীৰ গ্ৰেজুৱেট টিছাৰ থাকিব সংস্কৃতত গতিকে এই ধৰণৰ শিক্ষকসকল থাকিব আৰ্টছ ছাইন্স হিন্দী আৰু সংস্কৃতৰ গ্ৰেজুৱেট টিচাৰৰ কাৰণে থাকিব আৰু ট'টেল ভেকেণ্ট হ'ব গোটেইকেইটা মিলাই সাত হাজাৰ দুশ ঊনপঞ্চাছটা প'ষ্ট থাকিব ঠিক আছে ত' ইয়াৰ কোৱালিফিকেশ্যনবিলাক কেনেধৰণৰ যে কোৱালিফিকেচন হৈছে গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ কাৰণে কি হ'ব লাগিব যে আৰ্টছ বা কমাৰ্চৰ তেওঁ গ্ৰেজুৱেট হ'ব লাগিব আৰু নাইবা তেওঁ প'ষ্ট গ্ৰেজুৱেট হ'লেও হ'ব আৰ্টছ বা কমাৰ্চত ফিফটি পাৰ্চেণ্ট মাৰ্কছ তেওঁ থাকিব লাগিব গতিকে সেয়া গ্ৰেজুৱেশ্যনত ফিফ্টি পাৰ্চেণ্ট মাৰ্কছ থাকিলেও হ'ব বা যদি গ্ৰেজুৱেশ্যনত নাই তেনেহ'লে পি জিত যদি আছে তেতিয়াও হ'ব গতিকে যিকোনো এটাত থাকিলে হ'ল য'ত তেওঁৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ আছে সেইটোৱে তেওঁ ছাবমিট কৰিব পাৰিব এপ্লাই কৰাৰ সময়ত গতিকে যিসকল কমাৰ্চৰ কেণ্ডিডেট হয় তেওঁলোকে আৰ্টছ টিচাৰ হিচাপে এপ্লাই কৰিব লাগিব গ্ৰেজুৱেট টিচাৰ আৰ্টছ হিচাপে তেওঁলোকে এপ্লাই কৰিব লাগিব যিসকল কমাৰ্চ ষ্ট্ৰীমৰ হয় ঠিক আছে ত' সেইটো আপোনালোকে মনত ৰাখিব তাৰপিছত আমি যদি চাওঁ ছায়েন্স টিচাৰৰ কাৰণে ইয়াৰ কাৰণে কি কোৱালিফিকেশ্যন লাগিব ইয়াত মাছ ছাইন্স গ্ৰেজুৱেট হ'ব লাগিব নাইবা ছাইন্সৰ যিকোনো ছাবজেক্টত তেওঁ প'ষ্ট গ্ৰেজুৱেট হ'লেও হ'ব ¿Ya lo porrió? তেওঁৰ ফিফটি পাৰ্চেণ্ট মাৰ্ক্স থাকিব লাগিব একেধৰণেই হয় গ্ৰেজুৱেট বা পি জিত তেওঁৰ ফিফটি পাৰ্চেণ্ট মাৰ্ক্স থাকিব লাগিব আৰু কি থাকিব লাগিব আমাৰ আন এটা কোৱালিফিকেশ্যন হৈছে আমাৰ বি এড থাকিব লাগিব এন চি টি ৰিকগনাইজড ইনষ্টিটিউচনৰ পৰা থাকিব লাগিব গতিকে য'ৰ পৰা আপুনি বি এড কৰিব সেইখন এন চি টি ই নেশ্যনেল কাউঞ্চিল ফৰ টিচাৰ্ছ এডুকেশ্যন ৰিকগনাইজড হ'ব লাগিব ইনষ্টিটিউচন ৰিকগনাইজ ইনষ্টিটিউচনৰ পৰা আপুনি কৰিব লাগিব তো এইখিনি আমাৰ কোৱালিফিকেশ্যন হয় বাকী আমাৰ হিন্দী টিচাৰৰ কাৰণেও আছে হিন্দী টিচাৰৰ কাৰণে মানে আহ তেওঁ হয়তো প্ৰবীন বা ৰত্ন তাত পাছ কৰিবলৈও ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব নাইবা তেওঁ যদি গ্ৰেজুৱেশ্যনত হিন্দী ছাবজেক্ট লৈ কৰে তেতিয়াও হ'ব ঠিক তেনেদৰে সংস্কৃততো তেনেধৰণৰে কোৱালিফিকেশ্যন লাগিব ঠিক আছে ত' এইখিনি আমাৰ হৈছে কোৱালিফিকেশ্যন যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যন হয় তাৰ ওপৰত এটা ইম্পৰ্টেণ্ট পইণ্ট যিটো মোক বহুতে সুধি আছে ত' সেইটো কাৰণে মই এই পইণ্টটো মই লৈছোঁ যে অফ কেম্পাছৰ কথা কৈছে যে অফ কেম্পাছ ইনষ্টিটিউচন চেল নট বি কনচিডাৰ্ড এজ ভেলিড বুলি উল্লেখ কৰা আছে কিন্তু তাত অফ কেম্পাছ বুলি ক'লে তলত যদি আপোনালোকে চাই ৰিক্ৰুইটমেণ্টৰ যিখন নটিফিকেশ্যন পাব্লিছ হৈছে আছাম ট্ৰিবিউন তো সেইখন যদি আপোনালোকে চায় তো তাত আপোনালোকে পাব এই কথাখিনিও পাব তলৰ ফালে যে যিসকলে কে কে এইচ এছ ৱেইয়ো মানে কৃষ্ণকান্ত সন্দিকৈ তাৰ পৰা অ'পেন ইউনিভাৰ্চিটিৰ পৰা কৰিছে বা ইগনৰ পৰা কৰিছে বা আইডলৰ পৰা কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ নাইবা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যদি ডিচটেঞ্চ এডুকেশ্যন তেওঁলোকে লৈছে তেনেহ'লে এই সকলোবিলাক ভেলিড হয় এইবিলাক ভেলিড বুলি কনচিডাৰ কৰা হ'ব তা ইয়াত অফ কেম্পাছ বুলি কোনবিলাকক কোৱা হৈছে যিবিলাক আমাৰ সাধাৰণতে অসমত ষ্টাডি চেণ্টাৰ নাই কিন্তু তেওঁলোকে বাহিৰৰ পৰা সেই ষ্টাডি চেণ্টাৰবিলাক আনিছে কিন্তু সেইবিলাক ৰিকগনাইজ ষ্টাডি চেণ্টাৰ নহয় তাৰ পৰা যদি তেওঁলোকে তেনেধৰণৰ ডিগ্ৰী কিবা লৈছে তেনে সেইটো ইনভেলিড হ'ব এইটো অফ কেম্পাছ বুলি কোৱা হৈছে কাৰণ সেই ইনষ্টিটিউচনখনৰ ষ্টাডি চেণ্টাৰ আমাৰ অসমত নায়েই বা সেই ইনষ্টিটিউচনখন অসমৰ বাহিৰত আছে আৰু ষ্টাডি চেণ্টাৰ এনেদৰে কিছুমান কলেজ বা কেনে তেনেধৰণৰ মানুহ কিছুমানে আনে ষ্টাডি চেণ্টাৰ তেওঁলোকে কিন্তু সেই ষ্টাডি চেণ্টাৰবিলাক ৰিকগনাইজ হয়নে নহয় সেইটো ইম্পৰ্টেণ্ট হয় গতিকে যদি ৰিকগনাইজ নহয় তেনেহ'লে সেইবিলাক অফ কেম্পাছ বুলি ধৰা হ'ব আৰু সেইবিলাক এলিজিবল নহ'ব ঠিক আছে ভেলিড নহ'ব বুলি কোৱা হৈছে তো এইটো মনত ৰাখিব বহুতে ভাবি আছে যে আইডলত কৰাসকলো হ'ব নেকি ইগন'ত কৰাসকল তেওঁলোক নহয় তেওঁলোক ভেলিড বুলি কোৱা হ'ব আৰু তাত উল্লেখ কৰা হৈছে ন'টিফিকেশ্যনখনত আৰু ন'টিছখন টেলিগ্ৰাম চেনেল আপলোড কৰি দিছোঁ টেলিগ্ৰাম চেনেল যদি আপোনালোকে জইন কৰা নাই জইন কৰি ল'ব তাতে আপোনালোকে পাব টেলিগ্ৰামত মই দুয়োখন পি জি আৰু জি টি ডটিফিকেশ্যনখন মই পি ডি এফ মই আপলোড কৰি দিছোঁ ঠিক আছে তাতো আপোনালোকে পাই যাব তো এতিয়া এইখিনিতো হ'ল তাৰপিছত ইয়াত কোৱা হৈছে চিলেকশ্যনটো কেনেধৰণে হ'ব আৰ্টছ ছাইন্স হিন্দী আৰু সংস্কৃতৰ কাৰণে ত' ইয়াত যিটো ৰিক্ৰুইটমেণ্ট এক্সাম হ'ব এইটো আমি সকলোৱে জানো টেষ্ট কাম ৰিক্ৰুইটমেণ্ট একজাম এশ চল্লিছ নম্বৰৰ ৰিক্ৰুইটমেণ্ট একজাম হ'ব আগত কোৱা হৈছিলে যে পেপাৰ ওৱান থাকিব পেপাৰ টু থাকিব কিন্তু ইয়াতে তেনেধৰণৰ কোৱা হোৱা নাই এখনেই পেপাৰৰ কথা উল্লেখ কৰিছে এশ চল্লিছ মাৰ্কৰ পেপাৰ হ'ব আৰু ইয়াত কি কি থাকিব পেদাগজিত থাকিব পঞ্চাছ মাৰ্ক থাকিব তাৰপিছত এবাউট আছাম এণ্ড ইটছ পি পুল বুলি থাকিব তাত থাকিব ফিফটি মাৰ্কছ জেনেৰেল ইংলিছত থাৰ্টি মাৰ্কচ আৰু জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ্চত থাকিব টেন মাৰ্কছ গতিকে মেইনলি আমাৰ ইম্পৰ্টেণ্ট হ'ব পেডাগুজি আৰু এবাউট আছাম এণ্ড ইটছ পিপল ইয়াত সকলোকে বেছি নম্বৰ আছে ইংৰাজীটো আমি আণ্ডাৰ ইষ্টিমেট কৰিব নোৱাৰোঁ বা ইয়াক আমি চাব লাগিব এইটোও বহুত ইম্পৰ্টেণ্ট হ'ব কাৰণ এনেধৰণৰ কম্পিটেটিভ এক্সামত এক নম্বৰো বহুত বেছি ইম্পৰটেণ্ট হয় বা বহুত মেটাৰ কৰে গতিকে সেইকাৰণে য'ত যিহেতু এইটো এটা কম্পিটেটিভ এক্সাম হয় কোনো কোৱালিফাইং এক্সাম নহয় গতিকে যিমান আপোনালোকে মাৰ্ক কেৰি কৰিব পাৰিব সিমানেই চাকৰিটো পোৱাৰ বা চিলেকশ্যন হোৱাৰ চান্সেছ বেছি থাকিব ত' সেইকাৰণে তো আপোনালোকে পেডাকুছি হওক আছাম এণ্ড ইটছ পিপুল তো এইবিলাক আপোনালোকে বহুত ভালদৰে ডিটেইলছত চাব লাগিব তো পেডাকুছিৰ অলৰেডি আমি এটা ক'ৰ্চ কৰিয়ে আছোঁ তাত আপোনালোকে জানেই নিশ্চয় ত' এপত ক্লাছবিলাক চলি আছে তাত ভিডিঅ' লেকচাৰ প্ৰতিটো ছাবজেক্ট ছিলেবাছ ৱাইজ প্ৰতিটো টপিকৰ ওপৰত ভিডিঅ' লেকচাৰ পি ডি এফ ন'টছো আছে অসমীয়া ইংৰাজী দুয়োটাতে আছে ত' মক টেষ্টটো প্ৰভাইড কৰা হ'ব তো সেইবিলাক যদি আপোনালোকে ইচ্ছুক হয় ল'ব পাৰে এবাৰ চেক কৰি চাব পাৰে লিংক ডেছক্ৰিপশ্যন বক্সত দি আছে তাত ডেম' ক্লাছ আৰু পি ডি এফো আছে ত' সেইবিলাক চাব পাৰে চাই যদি ভাল লাগে ল'ব পাৰে ঠিক আছে ত' এইটো আছিলে পেদাগজিৰ কথা ঠিক তেনেকৈ আছাম এণ্ড ইটচ পিপলৰ কাৰণেও আপোনালোকে বহুত ডিটেইলছত চাব লাগিব আছাম হিষ্ট্ৰি হওক আছাম জিঅগ্ৰাফি হওক এইবিলাক বিষয়ে বহুত ভালদৰে চাব লাগিব তাৰ উপৰিও জি কেৰ ক্ষেত্ৰতো চাব লাগিব আছাম জি কে হওক আছাম আৰ্ট এণ্ড কালচাৰ বহুত ইম্পৰ্টেণ্ট হ'ব তো এইবিলাক সকলোবিলাক দিশে ইম্পৰ্টেণ্ট হ'ব ফিজিকেল জিঅগ্ৰাফী হওক পলিটিকেল জিঅ্ৰাফী হওক এই সকলোবিলাক ইম্পৰ্টেণ্ট হ'ব এই ছেকশ্যনটোত গতিকে বহুত ভাষ্ট হয় চিলেবাছবিলাক পেডাগজিৰ চিলেবাছ হওক বা আছামে নিজ পেপল এইবিলাক বহুত ফাষ্ট হয় ত' এইবিলাক আপোনালোকে চাব লাগিব আৰু চেল্ফ ষ্টাডিটো বহুত ইম্পৰ্টেণ্ট হ'ব চ' এইবিলাকৰ কাৰণে আপোনালোকে চেল্ফ ষ্টাডিটো কৰিবই লাগিব কাৰণ যিখিনি সময়ৰ ভিতৰত আপোনালোকে প্ৰিপেৰেশ্যন কৰিব লাগিব তো আমাৰ চিলেবাছ বহুত ভাষ্ট হয় ত' বাকী জেনেৰেল ইংলিছৰ কাৰণে মেইনলি আপোনালোকে গ্ৰামাৰখিনিতো চাবই লাগিব গ্ৰামাৰখিনি থাকিবই তাত টেন্স থাকিব ভকিবুলাৰ ষ্ট্ৰং হ'ব লাগিব চিনৰ নিমছ এণ্ড নিমছক নাইবা ভইচ নেৰেশ্যন এই সকলোবিলাক ইম্পৰ্টেণ্ট হ'ব কাৰেক্ট টেন্স ইম্পৰ্টেণ্ট হ'ব তো তেনেধৰণৰ সেইবিলাক বহুত ইম্পৰ্টেণ্ট হ'ব এৰৰ কাৰেকশ্যন আছে সেইবিলাক ইম্পৰ্টেণ্ট হ'ব জাম্পল ৱৰ্ডছ আছে সেইবিলাক ইম্পৰ্টেণ্ট হ'ব তো এই গোটেইবিলাক চাব লাগিব পৰৱৰ্তী সময়ত আমি আলোচনা কৰিম লাগে ডিটেইলছত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম ছিলেবাছত কি কি থাকিব কি কি পঢ়িব লাগিব আজি চিম্পলি আমি আলোচনা কৰিছোঁ তাৰপিছত জেনেৰেল ষ্টাডিজ থাকিব আৰু কাৰেণ্ট এফেয়াৰ্চ কাৰেণ্ট এফেয়াৰ্চখিনিতো আপোনালোকে মোৰ ইউটিউব চেনেলৰ পৰাই চাব পাৰিব তাত যোৱা দুবছৰৰ পৰা আপোনালোকে কাৰেণ্ট এফেয়াৰ্চবিলাক পাব প্লেলিষ্টত আপোনালোকে চাব গোটেইবিলাক তাত আছে উইকলী কাৰেণ্ট এফেয়াৰ্ছবিলাক দিয়া আছে ইম্পৰ্টেণ্ট যিবিলাক ইভেণ্টছ হৈছিল তাৰো আছে ত' গোটেইবিলাক আপোনালোকে চাব পাৰিব সেইবিলাকৰ পৰা প্ৰিপেৰেশ্যন আপোনালোকে কৰি থাকক আৰু জেনেৰেল ষ্টাডিছৰ কাৰণে আপোনালোকে চাব আৰু মেইনলি ছ'চিয়েল চাইন্স আপোনালোকে চাব লাগিব ক্লাছ ছিক্স টু টেন ছ'চিয়েল চাইন্সটো আপোনালোকে চাব চাইন্সখিনি চাব তাত বহুত ভালদৰে হিষ্ট্ৰি হওক জিঅগ্ৰাফি হওক এইবিলাক বিষয় আছে ত' সেইবিলাক আপোনালোকে চাব লাগিব ঠিক আছে তো এই গোটেইখিনি ইম্পৰ্টেণ্ট হয় গোটেইখিনিয়ে ইম্পৰ্টেণ্ট বুলি ধৰিব লাগিব এই দহ মাৰ্কটো আমি তাক বাদ দিব নোৱাৰোঁ কাৰণ এক নম্বৰো বহুত বেছি ইম্পৰ্টেণ্ট হৈ পৰিব এনেধৰণৰ এক্সামছবিলাকৰ ক্ষেত্ৰত ত' এইখিনি আছিলে চিলেবাছ সম্পৰ্কে আৰু ছিলেবাছ দুটা এক্সামৰ ক্ষেত্ৰতে একেই চিলেবাছ হয় আমি ইয়াতে জি টিৰ কথা আলোচনা কৰিছোঁ গ্ৰেজুৱেট টিচাৰ আৰু প'ষ্ট গ্ৰেজুৱেটৰ কাৰণেও এই ছেম চিলেবাছ হ'ব একেই এক্সাম হ'ব ঠিক আছে একেধৰণৰে চিলেবাছ হ'ব তো সেইকাৰণে এই গোটেইখিনি আপোনালোকৰ প্ৰিপেৰেশ্যন কৰিলে দুয়টা এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন হৈ যাব ঠিক আছে তো এতিয়া যদি আমি যাওঁ নেক্সট লাইডলৈকে তো ইয়াতে আৰু কেইটামান কথা ইম্পৰ্টেণ্ট কথা আছে যেনে যিসকল এন চি চি হয় বা স্পৰ্টছত বা ফাইন আৰ্টছ কালচাৰেল এক্টিভিটিছৰ লগত জড়িত হয় তেওঁলোকৰ কাৰণে ইয়াত ফাইভ মাৰ্কছ দিয়া আছে যে যিসকলৰ এন চি চি চাৰ্টিফিকেট আছে তেওঁলোকক ফাইভ মাৰ্কছ দিয়া হ'ব ফাইভ মাৰ্কছ ফ'ৰ চি চাৰ্টিফিকেট যিসকলৰ আছে ফাইভ মাৰ্কছ থাকিব আৰু থ্ৰী মাৰ্কছ থাকিব যিসকলৰ বি চাৰ্টিফিকেট আছে তেওঁলোকক থ্ৰী মাৰ্কছ দিয়া হ'ব গতিকে তেনেদৰে তেওঁলোকে এক্সট্ৰা মাৰ্ক কিছু পাব ঠিক আছে তাৰ উপৰিও যিসকলে স্পৰ্টছত তেওঁলোকে নেশ্যনেল লেভেলত পাৰ্টিচিপেট কৰিছে বা অসমক ৰিপ্ৰেজেণ্ট কৰিছে তেওঁলোকক পাব ফাইভ মাৰ্কছ গতিকে ষ্টেট চৰি নেশ্যনেল লেভেলত তেওঁলোকে পাৰ্টিচিপেট কৰিব লাগিব অসমক ৰিপ্ৰেজেণ্ট কৰিব লাগিব ঠিক আছে ঠিক তেনেদৰে ফাইন এণ্ড ফাইন আৰ্টছ এণ্ড কালচাৰেল এক্টিভিটিছৰ ক্ষেত্ৰতে একেই হয় তেওঁলোককো পাঁচ মাৰ্ক দিয়া হ'ব যদি তেওঁলোকে নেশ্যনেল লেভেলত কিবা পাৰ্টিচিপেচন কৰিছে অসমৰ সেই ৰিপ্ৰেজেণ্ট কৰিছে তেতিয়াহ'লে তেওঁলোককো ফাইভ মাৰ্কছ এক্সট্ৰা দিয়া হ'ব তো এইখিনি কথা ইয়াত জড়িত হৈ আছে বাকী যিসকল অলৰেডি হাইস্কুল টেট পাছ কৰি আছে কিন্তু তেওঁলোকে এপইণ্টমেণ্ট পোৱা নাই অলৰেডি পাছ কৰি আছে এপইণ্টমেণ্ট পোৱা নাই চাকৰি পোৱা নাই তেওঁলোককো ইয়াতে ফাইভ পাৰ্চেণ্ট ৱেটেজত দিয়া হ'ব মাৰ্কছ দিয়া হ'ব তেওঁলোকে যিমানখিনি পাইছে মাৰ্ক টেট এক্সামত পাইছিলে তাৰ ওপৰত বেছ কৰি দিয়া হ'ব তো এইখিনি এক্সট্ৰা মাৰ্ক সেই কেণ্ডিডেটবিলাকৰ যোগ হ'ব ঠিক আছে আৰু যিসকল ইয়াৰ ভিতৰত নপৰে তেওঁলোকৰ যোগ নহয় তো এতিয়া আমি যদি আহোঁ প'ষ্ট গ্ৰেজুৱেটৰ ক্ষেত্ৰত প'ষ্ট গ্ৰেজুৱেট আছে চৈধ্যশ চৌব্বিছটা ভেকেঞ্চি আছে গতিকে ইয়াত যিটো কোৱালিফিকেশ্যন হ'ব কোৱালিফিকেশ্যন হ'ব প'ষ্ট গ্ৰেজুৱেটৰ কাৰণে যে ছাবজেক্ট উইথ এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ হ'ব যে যিটো ছাবজেক্টত তেওঁলোকে পি জি কৰিছে প'ষ্ট গ্ৰেজুৱেট কৰিছে তাত তেওঁলোকৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব তো সেই কথাষাৰ ইয়াত কোৱা হৈছে আৰু বি এড ডিগ্ৰী তেওঁলোকৰ থাকিব লাগিব গতিকে যি ছাবজেক্টেই নহয় কিয় তেওঁৰ ত' সেই চাবজেক্টটোত কি হ'ব লাগিব ফিফটি পাৰ্চেণ্ট তেওঁৰ মাৰ্কছ থাকিব লাগিব আৰু ছাবজেক্ট ৱাইজে এপ্লাই কৰিব লাগিব যেতিয়া পি জিৰ কাৰণে এপ্লাই কৰিব যেনে জি টিত কি আছিলে আৰ্টছ টিচাৰ হিচাপে এপ্লাই কৰিব বা ছাইন্সৰখিনি ছাইন্স টিচাৰ হিচাপে এপ্লাই কৰিব কাৰণ তাত প'ষ্ট চিলেক্ট কৰিব লাগিব কিন্তু প'ষ্ট গ্ৰেজুৱেটৰ কাৰণে তেনেধৰণৰ নহ'ব তাত ইংলিছ ছৰ কাৰণে টিচাৰ হ'ব ইংলিছৰ কাৰণে বা এছামিছ হ'ব পাৰে পল ছাইন্স হ'ব পাৰে বা বায়'লজি হ'ব পাৰে এনেদৰে ছাবজেক্ট ৱাইজ তেওঁলোকে চিলেক্ট কৰিব লাগিব ঠিক আছে ত' যিটো ছাবজেক্টত তেওঁলোকে পি জি কৰিছে প'ষ্ট গ্ৰেজুৱেশ্যন কৰিছে তাত ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব আৰু বি এড ডিগ্ৰী থাকিব লাগিব এন চি টি ৰিকগনাইজ ইনষ্টিটিউচনৰ পৰা ত' এইখিনি ছেম হয় তাৰপিছত ইয়াতে কোৱা হৈছে যে দ্য কেণ্ডিডেট চেল হেভ টু ৰিড দ্য চেম ছাবজেক্ট এজ ওৱান অফ দ্য ছাবজেক্ট ইন ডিগ্ৰী লেভেল গতিকে সেই চাবজেক্টটো তেওঁলোকৰ ডিগ্ৰীত থাকিব লাগিব যিটোত পি জি কৰিছে তো সেই চাবজেক্টটো তেওঁলোকৰ এটা ডিগ্ৰীড ছাবজেক্ট হিচাপে থাকিব লাগিব থাকিব অনাৰ্ছ চাবজেক্ট বা মেজৰ চাবজেক্ট হিচাপে নাথাকিলেও হ'ব কিন্তু ছাবজেক্ট হিচাপে এটা থাকিব লাগিব তাৰ উপৰিও ইয়াত আছামিছ মিডিয়াম স্কুলত যিসকলে কাম কৰিব চাকৰি কৰিব বা এপ্লাই কৰিব তেওঁলোকৰ কাৰণে কি হ'ব এইচ এছ এল চি লেভেললৈকে তেওঁলোকৰ অসমীয়া থাকিব লাগিব এছামিছ যিটো ভাষা এছামিছ লেংগুৱেজটো তেওঁলোকৰ থাকিব লাগিব এইচ এছ এল চি পৰ্যন্ত আৰু যদি নাই তেনেকুৱা তেনেহ'লে তেওঁলোকৰ ডিপ্ল'মা এখন থাকিব লাগিব আসাম সাহিত্য সভাৰ পৰা এখন ডিপ্ল'মা দিয়া হয় আছাম সাহিত্য সভাৰ পৰা তো সেইখন থাকিব লাগিব তেতিয়াহে তেওঁলোক এলিজিবল হ'ব ঠিক তেনেদৰে হিন্দী মিডিয়ামৰ কাৰণেও দিয়া হৈছে হিন্দী মিডিয়ামৰ কাৰণে তেওঁলোকৰ হিন্দী লেংগুৱেজটো থাকিব লাগিব এইচ এছ এল চি লেভেললৈকে ঠিক তেনেদৰে বাংলাৰ কাৰণে বাংলা ভাষা থাকিব লাগিব বা বেংগলী ভাষাটো থাকিব লাগিব ঠিক তেনেদৰে দিয়া হৈছে আৰু বড়ো ভাষাৰ কাৰণেও দিয়া হৈছে গতিকে তেওঁ দৰে দিয়া হৈছে ত' সেই ভাষাটো থাকিব লাগিব যিসকলে সেই মিডিয়ামত চাকৰি কৰিব বিচাৰে বা সেই মিডিয়াম স্কুলত চাকৰি কৰিব বিচাৰে গতিকে অসমীয়াত যেনেদৰে লাগিব ঠিক তেনেদৰে বেংগলী হওক বড়ো হওক হিন্দী হওক তাতো লাগিব ঠিক আছে ত' এইখিনিও ইম্পৰ্টেণ্ট হয় তাৰপিছত যদি আমি চাওঁ ত' টিচাৰ্ছ এলিজিবিলিটি টেষ্টৰ কথাটো তেতিয়াহ'লে সেই একেই চিলেবাছ হয় ছেম চিলেবাছ এশ চল্লিছ মাৰ্কৰে চিলেবাছ আছে ইয়াতে ফিফটি মাৰ্কছ থাকিব পেদাগুজিত ফিফটি মাৰ্কছ থাকিব আছামেনিছ পিপুলত থাৰ্টি মাৰ্কছ থাকিব ইংলিছত জেনেৰেল ষ্টাডিজ এণ্ড কাৰণে ফেচত থাকিব টেন মাৰ্কছ ত' একেই চেম চিলেবাছ একেধৰণে পঢ়িব লাগিব একেই টপিকবিলাক পঢ়িব লাগিব ইয়াত আৰু বেলেগ ছেপাৰেট নহয় তো ইয়াতো আমাৰ সেই একেধৰণে এন চি চি স্পৰ্টছ আৰু ফাইনেন্সৰ কাৰণে দিয়া হৈছে এন চি চিৰ কাৰণে ফাইভ মাৰ্কছ চি চাৰ্টিফিকেটৰ কাৰণে আৰু থ্ৰী মাৰ্কছ থাকিব বি চাৰ্টিফিকেটৰ কাৰণে ফাইভ মাৰ্কছ থাকিব স্পৰ্টছৰ কাৰণে যিসকল নেশ্যনেল লেভেলত পাৰ্টিচিপেট কৰিছে আৰু ফাইভ মাৰ্কছ থাকিব আৰ্ট ফাইন আৰ্টছ এণ্ড কালচাৰেল এক্টিভিটিজ সেইসকলে নেশ্যনেল লেভেলত পাৰ্টিচিপেট কৰিছিলে ঠিক আছে তাৰপিছত ইয়াত আকৌ সেইটোৱেই দিয়া হৈছে যেনেদৰে গ্ৰেজুৱেট যিসকল হাইস্কুল টেট পাছ কৰি আছে কিন্তু চাকৰি পোৱা নাই তেওঁলোক যেনেদৰে ফাইভ পাৰ্চেণ্ট ইয়াত ৱেটেজ হিচাপত দিয়া হৈছে ঠিক তেনেদৰে ইয়াতো দিয়া হ'ব যিসকলে হায়াৰ ছেকেণ্ডেৰী টেট পাছ কৰি আছে পি জি বুলি ক'ব পাৰোঁ পি জি টেট যিসকলে পাছ কৰি আছে বা হায়াৰ ছেকেণ্ডেৰী টেট পাছ কৰি আছে কিন্তু চাকৰি পোৱা নাই তেওঁলোককো তেনেদৰে দিয়া হ'ব তেওঁলোকে যিমানখিনি মাৰ্ক পাইছিলে তাৰ ওপৰত বেছ কৰি ফাইভ পাৰ্চেণ্ট ৱেটেজটো দিয়া হ'ব ত' ইয়াৰ উপৰিও এইখিনি ইম্পৰ্টেণ্ট হয় মনত ৰাখিব যে ডিউৰিং দ্য এডভাৰটাইজমেণ্ট দ্য কেণ্ডিডেট চেল এপ্লাই ইন দ্য পাৰ্টিকুলাৰ ছজেক্ট ইন কেছ অফ প'ষ্ট গ্ৰেজুৱেট টিচাৰ তো মই অলৰেডি কৈছে যে পাৰ্টিকুলাৰ ছজেক্টটোতহে আপোনালোকে এপ্লাই কৰিব পাৰিব যিটো ছাবজেক্টত আপুনি পি জি কৰিছে সেই ছাবজেক্টটোতহে আপুনি পাৰ্টিকুলাৰ ছজেক্টটোতহে এপ্লাই কৰিব পাৰিব তো সেইটো কথা ইয়াত কোৱা হৈছে গ্ৰেজুৱেট টিচাৰৰ দৰে তেনেধৰণৰ নহয় গ্ৰেজুৱেট টিচাৰত গ্ৰেজুৱেট আৰ্টছ হিচাপে দিয়া হয় ছাইন্স হিচাপে দিয়া হয় ঠিক আছে ত' ইয়াত কিন্তু এটা পাৰ্টিকুলাৰ ছাবজেক্টত আপুনি এপ্লাই কৰিব লাগিব তো তাৰপিছত কোৱা হৈছে ডি আৰ চেল বি ওৱান কমন কুৱেশ্যন পেপাৰ ফৰ অ'ল্ড ভেকেঞ্চিজ ইন ৰেচপেক্টিভ অফ ছাবজেক্টছ ফ'ৰ প'ষ্ট গ্ৰেজুৱেট টিচাৰ ৰিক্ৰুইটমেণ্ট গতিকে ইয়াত এনেই কমন পেপাৰ হ'ব যদিও ছাবজেক্ট বেলেগ বেলেগ হ'ব পাৰে আপোনাৰ ছায়েন্সৰো ছাবজেক্ট হ'ব পাৰে কাৰোবাৰ আৰ্টছৰো হ'ব পাৰে ত' যিয়ে ছাবজেক্ট নহওক কুৱেশ্যন পেপাৰ কি হ'ব কমন কুৱেশ্যন পেপাৰ হ'ব গোটেই ভেকেঞ্চিবিলাকৰ কাৰণে প'ষ্ট গ্ৰেজুৱেটৰ সেয়া যিকোনো ছাবজেক্টেই নহওক কিয় ছেম কি হ'ব চিলেবাছখনো একে আৰু কি হ'ব কুৱেশ্যন পেপাৰখনো কি হ'ব একেই হ'ব ছেইম হ'ব ঠিক আছে ত' ইয়াৰ পিছত কোৱা হৈছে দ্য নাম্বাৰ অফ দ্য কোৱালিফাইড কেণ্ডিডেটছ ইন দ্য টেট ৰিক্ৰুইটমেণ্ট এক্সাম টেষ্ট চেল বি ইন দা ৰেচিঅ' অফ ওৱান ইজ টু ওৱান দা ভেকেঞ্চি এডভাৰটাইজমেণ্ট গতিকে ইয়াত যিটো কোৱালিফাই কৰা হ'ব বা যি মেৰিট লিষ্টৰ নাম আহিব ওৱান ইজ টু ওৱান ৰেচিঅ'ত হ'ব মানে এটা প'ষ্টৰ এগেইনষ্টত এজনকে পাছ কৰোৱা হ'ব এজনকে কি কৰা হ'ব পাছ কৰোৱা হ'ব বা তেওঁৰ মেৰিট বেচিছত তেওঁক পাছ কৰোৱা হ'ব ঠিক আছে তো এনেধৰণৰ নহয় যে ইয়াত এটা কে ভেকেঞ্চিৰ এগেইনষ্টত দুই তিনিজন দিয়া হ'ব তাৰপিছত আৰু বেলেগতো একজাম নাই এটাই মাত্ৰ এক্সাম হ'ব গতিকে সেইকাৰণে ওৱান ইজ টু ওৱান ৰেচিঅ'ত ইয়াত কি হ'ব কাট অফটো দিয়া হ'ব ঠিক আছে পাছ কৰোৱা হ'ব ত' তাৰপিছত কি কোৱা হৈছে যে ডি আৰ চেল্ফি চেপাৰেট মেৰিট লিষ্ট ছাবজেক্ট ৱাইজ ইন কেছ অফ প'ষ্ট গ্ৰেজুৱেট টিচাৰ আৰু প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰত ছেপাৰেট কি হ'ব মেৰিট লিষ্ট হ'ব ছাবজেক্ট ৱাইজ মেৰিট মেৰিট লিষ্ট হ'ব কাৰণ মেৰিট লিষ্টবিলাক একে নহ'ব চেম নহ'ব কাৰণ ইংলিছৰ কাৰণে যিবিলাকে এপ্লাই কৰিছে তেওঁলোকৰ যদিও কুৱেশ্যন পেপাৰ একে ছিলেবাছ একে কিন্তু তেওঁলোকৰ মেৰিট লিষ্টখন বেলেগকৈ আহিব ছেপাৰেট হ'ব বা অসমীয়াৰ বেলেগকৈ আহিব পল ছায়েন্সৰ বেলেগ বটানিৰ বেলেগ কেমেষ্ট্ৰীৰ বেলেগ এনেদৰে বেলেগ বেলেগকৈ আহিব ঠিক আছে তো এখনেই মেৰিট লিষ্ট নহ'ব যেনে ধৰক আৰ্টছ যিটো গ্ৰেজুৱেটৰ ক্ষেত্ৰত আৰ্টছ গ্ৰেজুৱেটখিনিৰ কাৰণে এখনেই হ'ব এখনেই হ'ব তাত ছাবজেক্ট ৱাইজ আৰু বেলেগ বেলেগ নহয় কিন্তু ইয়াতে ছাবজেক্ট ৱাইজ বেলেগ বেলেগ হ'ব হয়তো চাপ'জ ধৰি ল'লোঁ পল ছায়েঞ্চত যিসকল আছে তেওঁলোকে যদি চাপ'জ উদাহৰণ হিচাপে কৈছোঁ যে এশ নম্বৰত তেওঁলোকে চাকৰি পাইছে লাষ্ট কাট অফ চাপ'জ এশ হয়তো কেমেষ্ট্ৰী হওক বা ইংৰাজী হওক এইবিলাকত তাতকৈ বেছিও হ'ব পাৰে গতিকে কাট অফটো কি হ'ব মেৰিট বেলেগ বেলেগ হ'ব কাট অফ মাৰ্কটো বেলেগ বেলেগ হ'ব ছাবজেক্ট ৱাইজ বেলেগ বেলেগ মেৰিট লিষ্ট পাব্লিছ কৰা হ'ব ঠিক আছে চ' ইয়াৰ উপৰি আপোনালোক জনাওঁ যে জাষ্ট আমাৰ নটিফিকেশ্যনখন পাব্লিছ কৰা হৈছে ত' ইয়াৰ পিছত আমাৰ কেতিয়া এপ্লাই কৰিব দিব সেয়া এখন ন'টিফিকেশ্যন আহিব ন'টিছ আহিব তাৰপিছত হয়তো আমাৰ এক্সামৰ ডেট আহিব তো অলপ প্ৰচেছটো দীঘলীয়া হ'ব চাগে ইমান সোনকালে আমাৰ নহ'ব কিছু সময় আমাৰ হাতত আছে গতিকে প্ৰিপেৰেশ্যন কৰাৰো সময় আপোনালোকে পাব গতিকে ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু যদি আপোনালোকে মোৰ সেই কৰ্চটো আপোনালোকে চেক কৰিব বিচাৰে তেনেহ'লে লিংক ডেছক্ৰিপশ্যন বক্স আছে তাৰপৰা এবাৰ চেক কৰি চাব পাৰে যদি ভাল লাগে ল'ব পাৰে ঠিক আছে ত' আজিৰ এই ভিঅ'টিৰ জৰিয়তে আমি এইখিনি কথা ডিছকাছ কৰিলোঁ আৰু আপোনালোকে যদি ডিটেইলছ চাব বিচাৰে গোটেই নটিফিকেশ্যন খন তেনেহ'লে আপোনালোকে চাব পাৰে টেলিগ্ৰামত মই আপলোড কৰিছোঁ তাৰ পৰা আপোনালোকে চাব পাৰিব ঠিক আছে ত' আজিৰ এই ভিঅ'টি ইমানেই আছিলে যদি ভিডিঅ'টিট ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব চ' ছিঅ দা নেক্সট চোন থেংক ইউ